মোৰ বুকুৰ আকাশত আজি বিষাদৰ মেঘ, তুমি যোৱা বাটেৰে মাথো ৰৈ গ'ল মোৰ আধৰুৱা আবেগ। উশাহবোৰেও যেন আজি চিনি নাপায় নিজৰ ঠিকনা, হৃদয়ৰ কোনোবা কোণত বাজি ৰৈ মাথো হেৰুৱাৰ যন্ত্ৰণা। আমাৰ গোপন কথাৰ সেই নিস্তব্ধ চহৰখনত আজি শ্মশানৰ মৌনতা। বুকুৰ তেজেৰে লিখা প্ৰতিটো আখৰত যেন আজি নিৰ্দয় শূন্যতা। তুমি চুই দিয়া মোৰ প্ৰতিটো ক্ষণ এতিয়া বিষাক্ত স্মৃতিৰ ধাৰ। মই এন্ধাৰৰ সৈতে মিতিৰালি কৰা এজন অচিনাকি পথিক মাথো তোমাৰ। ক'ত হেৰাল সেই আকাশ চুব খোজা সপোনবোৰ, আজি দেখোন মোৰ চৌপাশে কেৱল হেৰুৱাৰ হাহাকাৰ। মাজনিশা চকুলোৱে যেতিয়া পাৰ ভাঙি সোমাই মোৰ দুচকুৰ কোণত, মই তোমাক বিচাৰি পাওঁ মোৰ হৃদয়ৰ আটাইতকৈ গভীৰ কোণত। তুমি আছা চাগে অন্য কাৰোবাৰ হাঁহিৰ উৎস হৈ, আৰু মই জীয়াই আছো তোমাৰ নামৰ চিতাখন বুকুত কঢ়িয়াই লৈ। প্ৰেম যদি আছিল জীৱনৰ আটাইতকৈ ডাঙৰ ভুল, তেন্তে মোৰ সমাধিৰ ওপৰত ফুলিব দিবা কোনো চিনাকি ফুল। তুমি সুখেৰে থাকা তোমাৰ পৃথিৱী পোহৰেৰে উপচি পৰক, মোৰ দুখবোৰ মোৰ লগতে অন্ধকাৰত বিলীন হৈ যাওক। আমাৰ কাহিনীটো আধৰুৱা হৈয়ে চাগে সম্পূৰ্ণ আছিল, সেয়েহে এবাৰ তোমাক চোৱাৰ হেঁপাহত আকাশৰ জোনে মেঘৰ জলঙাৰে জুমিছিল।